খলৰ পুৱাৰ প্ৰথমটো বাতৰি হৈতে ষ্টুডিঅত মই ভাৰ্গৱদৰা হুনি আচৰিত হ'ব এখন অসমতে সংঘটিত হৈছে আন এক লাজলগা ঘটনা আহোমৰ চকলং বিয়ালৈ যোৱাৰ বাবে ফটোৱা জাৰি কৰা হৈছে চাৰিটাকৈ পৰিয়ালক বহিষ্কাৰ কৰা হৈছে সমাজৰ পৰা এই ঘটনা সংঘটিত হৈছে মৰিয়নীত সবিশেষ জনাইছো এই মুহূৰ্তত পাইমেটৰ দৰ্শকক ব্ৰেকিং নিউজ এই মুহূৰ্তত মৰিয়নীৰ নকছাৰিত চাৰিটাকৈ পৰিয়ালক সমাজৰ পৰা বহিষ্কাৰ কৰা হৈছে চকলং প্ৰথাৰে হোৱা বিয়াত অংশগ্ৰহণ কৰাৰ বাবে বহিষ্কাৰ কৰা হৈছে আটাইকেইটা পৰিয়ালক চাৰিটাকৈ পৰিয়ালক চকলং প্ৰথাৰে হোৱা বিয়াত অংশগ্ৰহণ কৰাৰ বাবে বহিষ্কাৰ কৰা হৈছে আৰু শংকৰ সংঘৰ যোৰহাটৰ লাহিং আঞ্চলিক শাখাই বহিষ্কাৰ কৰিছে পৰিয়ালকেইটাক হেমলাই লাহিং মৰাণ গাঁৱৰ লক্ষী গগৈসহ চাৰিটাকৈ পৰিয়ালে চকলং বিয়াত অংশ লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ পাছতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ লাহিং আঞ্চলিক শাখাই এই পদক্ষেপ গ্ৰহণ কৰিছে অৱশ্যে নাম প্ৰসংগ কৰি ভোজ ভাত খুৱাই শুদ্ধিকৰণ কৰে পৰিয়ালকেইটাক আৰু শংকৰ সংঘৰ এই কাণ্ডৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মৰিয়নীত এই মুহূৰ্তত টাইমেটৰ দৰ্শকক জনাই আছো মৰিয়নীৰ ন কছাৰিত চাৰিটাকৈ পৰিয়ালক সমাজৰ পৰা বহিষ্কাৰ কৰা হৈছে আহোমৰ চকলং বিয়ালৈ যোৱাৰ বাবে ফটোৱা জাৰি কৰা হৈছিল আৰু চাৰিটাকৈ পৰিয়ালক সমাজৰ পৰা বহিষ্কাৰ কৰা হৈছে আৰু ইয়াৰ পাছতে নাম প্ৰসংগ কৰি ভোজ ভাত খুৱাই শুদ্ধিকৰণ কৰা হৈছে পৰিয়ালকেইটাক হেমলাই লাহিং মৰাণ গাঁৱৰ লক্ষী গগৈসহ চাৰিটাকৈ পৰিয়ালে চকলং বিয়াত অংশ লোৱাৰ অভিযোগ উত্থাপন হৈছিল তাৰ পাছতে সমাজৰ পৰা ফটোৱা জাৰি কৰা হৈছিল এই মুহূৰ্তত মন্তব্য আছে সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ টাইমেটৰ দৰ্শকক অতিকে পৰিতাপৰ কথা খুব আমি লজ্জিত মানে লজ্জাবোধ কৰিছোঁ চাবলৈ গ'লে আচলতে যিজন গুৰুজনাই মানে চাউলুং চুকাফাৰ পিছতে যিজন গুৰুজনাই ধৰ্মই আচলতে বান্ধ খাই পেলাইছিলে গোটেই অসমখন তো পৰিপ্ৰেক্ষিতত এটা এজন গুৰুৰ নামত ধৰ্ম মানে প্ৰচাৰ কৰিবলৈ গৈ তেওঁলোকে যিটো শেহতীয়াকৈ কৰিছে খুব গোটেই নকছাৰিৰ লগতে সমগ্ৰ অসমতে আমি লজ্জিত হৈছোঁ আমি যিখন জানিব পাৰিছোঁ যে এখন বিয়াক লৈ আচলতে বস্তুটো বিতৰ্ক হৈছে বিয়াখনৰ কথা হ'ল যিখন বিয়া নকছাৰিত হৈছিলে বিয়াখন খাবলৈ আহি পিনি লক্ষী গগৈ নামৰ লগতে তেখেতৰ পৰিয়ালৰ চাৰিজনক শুদ্ধিকৰণ কৰিবলগীয়া অৱস্থা হৈছে গতিকে আমি এটা কথাই আচৰিত পাইছোঁ যি আচলতে শুদ্ধিকৰণ এইটো কাৰণে হ'ব লাগিছে যে যিজন দৰাই আচলতে চকলং পথাই আচলতে বিয়াখন কৰিছিলে সেইটো বৰ আচৰিত পাইছোঁ গতিকে আমি এটা কথা ইয়াৰ পৰা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে যিজন গুৰুজনাৰ অমূল্য সৃষ্টি আচলতে তেওঁ অসমখন ভাগ ভাগ কৰিব বিচৰা নাছিলে ধৰ্মৰ দ্বাৰা তেওঁ অসমখন বান্ধ খোৱাৰ চেষ্টা কৰিছিলে কিন্তু এতিয়া যিটো শংকৰদেৱ সংঘ নামৰ যিটো আচলতে উচ্চ তেওঁলোকৰ কেন্দ্ৰীয় পৰ্যায়ৰ নেতাই এইটো আচলতে তেওঁলোকক সাংবিধানিক গ্ৰন্থিৰ মাজত ৰাখিছে নে কি নাজানো আমি এটা কথা স্পষ্ট কৰি দিব মানে তেওঁলোকক আমি আহ্বান জনাইছোঁ যে যিখন নকছাৰী অঞ্চলৰ লাহিং প্ৰাথমিক যিখন মানে আছে তেওঁলোকে প্ৰাথমিক আছে তেওঁলোকে কেনেকুৱা পৰিস্থিতিত যাতে এখন বিয়া খাবলৈ অহাৰ মানে চকলং বিয়া খাবলৈ অহাৰ মানে পাছত তেওঁলোকে সেই চাৰিঘৰৰ লগতে লক্ষী গগৈ পৰাৰ লগতে চাৰিঘৰ মানুহক শুদ্ধিকৰণ কৰা আজি ব্যৱস্থা কৰিছে এইটো খুব আচৰিত ঘৃণনীয় কথা গতিকে আমি সদৌ টাইম ছাত্ৰ সন্থা যোৰহাট জিলা সমিতিৰ পৰা এটা কথা স্পষ্টকৈ তেওঁলোকক জানিব বিচাৰিছোঁ যদি অতি সোনকালে তেওঁলোকে এই কথাখিনি উঠাই নলয় কাৰণ তেওঁলোকে ধৰ্ম নামত যিটো দালালি কৰিছে আচলতে দালাল বুলি এইকাৰণে কৰিব বিচাৰিছোঁ কাৰণ অসমত কোনো জাতি জনগোষ্ঠী ধৰ্ম নামত কাকো জাতি জনগোষ্ঠীক ঘীণ কৰা নাযায় ধৰ্ম নামত কাকো বিভেদ অনা সৃষ্টি নকৰে যিজন গুৰুজনাই তেনেকৈ শিকাইছে জনাই সেই গুৰুজনাৰ নামত যিটো ধৰ্মই আহি পিনি বেলেগ এটা ধৰ্মক ঘীণ কৰা যিটো অপচেষ্টা চলাইছে সেইটো কিন্তু আমি টাইম স্বত্বহঁতে মানি নলম গতিকে সময় থাকোঁতে যদি তেওঁলোকে আহি সদৌ টাইম স্বত্বৰ লগতে যিখিনি আমাৰ আহোম প্ৰথাৰ যিখিনি মানুহে ধৰ্ম মানে নীতি নিয়ম পালন কৰি আছে তেওঁলোকক আচলতে মনত ব্যাঘাত জন্মাইছে বুলি আমি ধৰি লৈছোঁ গতিকে অতি সোনকালে তেওঁলোকে যদি মাত নুখোজে ইয়াৰ পিছত কিন্তু তেওঁলোকে গণতান্ত্ৰিকভাৱে আমাৰ পৰা কিন্তু ভয়ংকৰ পৰিস্থিতি ল'বলৈ তেওঁলোকে বাধ্য হ'ব লাগিব এতিয়া মনতে সেয়া কৈ পিনি ক'লে 20 দিনৰ কাৰণে তোমালোকে সেইটো পাৰিবা 20 দিনৰ পিছত তোমালোকে উঠা হ'ব পাৰিবা বুলি ক'লে ৰাইজে ক'লে